নমস্কাৰ বন্ধুসকল আপোনাৰ শিক্ষণ পইণ্ট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰে ভিডিঅ'টোত ইণ্ডিয়ান কনষ্টিটিউচন মানে ভাৰতৰ সংবিধানৰ ওপৰত কিছুমান চিলেক্টেড আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ যিবোৰ প্ৰায়বোৰ কম্পিটিটিভ এক্সামতে আহি থকা দেখা যায় আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব তেন্তে আজিৰে ভিডিঅ'টো ষ্টাৰ্ট কৰোৱা হওক আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে ৱেন ৱাছ আৱাৰ নেশ্যনেল এন্থেম ফাৰ্ষ্ট চাং এণ্ড হুৱেৰ ইয়াত সোধা হৈছে আমাৰ ৰাষ্ট্ৰীয় সংগীতটো পোন প্ৰথমে কেতিয়া আৰু ক'ত গোৱা হৈছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে টুৱেণ্টি চেভেন ডিচেম্বৰ নাইণ্টিন হাণ্ড্ৰেড এলেভেন ইন কলকাতা ঊনৈছশ এঘাৰ চনৰ সাতাইছ ডিচেম্বৰত কলকাতাত পোন প্ৰথমে ভাৰতীয় মানে ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিলে ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল হু আজ দ্য প্ৰেছিডেণ্ট অৱ দ্য কনষ্টিটুৱেণ্ট এচেম্বলি অৱ ইণ্ডিয়া ইয়াত সদায় হৈছে ভাৰতৰ সংবিধান সভাৰ সভাপতি কোন আছিলে শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল দি ছিষ্টেম অফ জুডিচিয়েল ৰিভিউ অৰিজিনেটেড ইন ইয়াত সোধা হৈছে ন্যায়িক পৰ্যালোচনা প্ৰণালীৰ উৎপত্তি ক'ত হৈছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে ইউ এছ এ মানে আমেৰিকাত হৈছিলে ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল দি কনষ্টিটিউচন অৱ ইণ্ডিয়া ডিছক্ৰাইবড ইণ্ডিয়া এজ এ ইয়াত সদায় হৈছে ভাৰতৰ সংবিধানখনে ভাৰতক কিদৰে বৰ্ণনা কৰিছে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে এ ইউনিয়ন অৱ ষ্টেট ইউনিয়ন অৱ ষ্টেট মানে হ'ল ৰাজ্যসমূহৰ এক সংঘ আৰু এই বুলিয়েই ভাৰতৰ সংবিধানখনে ভাৰতক বৰ্ণনা কৰিছে ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল হুইচ অফ দ্য ফলয়িং কাণ্ট্ৰিজ হেজ ইণ্ট্ৰডিউছ ডাইৰেক্ট ডেমক্ৰেছি ইয়াত সোধা হৈছে কোনখন দেশে প্ৰত্যক্ষ গণতন্ত্ৰৰ পৰিচয় কৰাই দিছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে ছুইজাৰলেণ্ড দেশে ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল হু আজ দ্য কনষ্টিটিউচনেল এডভাইজৰ টু দ্য কনষ্টিটুৱেণ্ট এচেম্বলি অফ ইণ্ডিয়া ইয়াত সদায় হৈছে ভাৰতৰ সংবিধান সভাৰ সাংবিধানিক উপদেষ্টা কোন আছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে ছাৰ বি এন ৰাও নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে দি কনষ্টিটিউচন অৱ ইণ্ডিয়া ৱাজ এডপ্টেড অন ইয়াত সদায় হৈছে ভাৰতীয় সংবিধানখন কেতিয়া গ্ৰহণ কৰা হৈছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে টুৱেণ্টি ছিক্স নৱেম্বৰ নাইণ্টিন ফ'ৰ্টি নাইন নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে হুইচ অফ দ্য ফলোয়িং কান্ট্রিজ হ্যাভ এন আনরিটেন কনস্টিটিউশন এর সদা হয়েছে কোন দেশর অলিখিত সংবিধান আছে ইয়াত শুদ্ধ শুদ্ধোত্তর হব অপশন সি মানে ইউনাইটেড কিংডম ঠিক আছে নেক্সট এইবারের কুয়েন হয়েছে হু আজ দ্য চেয়ারম্যান অফ দ্য ড্রাফটিং কমিটি অফ দ্য কনষ্টিটিউচন ইয়াত সোধা হৈছে ভাৰতীয় সংবিধানৰ খচৰা সমিতিৰ অধ্যক্ষ কোন আছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে বি আৰ আম্বেদকাৰ নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে ইণ্ডিয়ান পেনাল ক'ড কাম ইন টু অপাৰেচন ইন ইয়াত সোধা হৈছে ভাৰতীয় দণ্ডবিধি কাৰ্যকৰী হৈছিল মানে কেতিয়াৰ পৰা কাৰ্যকৰী হৈছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে এইটিন ছিক্সটি টু ওঠৰশ বাইষষ্ঠি চনৰ পৰা ইণ্ডিয়ান মেনাল ক'ড কাৰ্যকৰী হৈছিলে ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হৈছে দি কনচেপ্ট অফ কনষ্টিটিউচন ফাৰ্ষ্ট অৰিজিনেটেড ইন ইয়াত সোধা হৈছে সংবিধানৰ ধাৰণা প্ৰথমে ক'ত উদ্ভৱ হৈছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে ব্ৰিটেইনত হৈছিলে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে ইন ইণ্ডিয়া দি কনচেপ্ট অফ ছিংগেল চিটিজেনশ্বিপ ইজ এডপ্টেড ফ্ৰম ইয়াত সোধা হৈছে ভাৰতত এক নাগৰিকত্ব ধাৰণাটো কোনখন দেশৰ পৰা গ্ৰহণ কৰা হৈছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব ইংলেণ্ডৰ পৰা এই ধাৰণাটো লোৱা হৈছিলে ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে হুইচ ৱাজ ডিছক্ৰাইবড বাই ডক্টৰ বি আৰ আম্বেদকাৰ এজ দ্য হাৰ্ট এণ্ড চ'ল অফ দ্য কনষ্টিটিউচন মানে ইয়াত সোধা হৈছে সংবিধানত থকা আমাৰ অধিকাৰবিলাকৰ কোনটো অধিকাৰক ডক্টৰ বি আৰ আম্বেদকাৰে সংবিধানখনৰ হৃদয় আৰু আত্মা বুলি কৈছিলে ইয়াত শুদ্ধোত্তৰ হ'ব অপশ্যন বি মানে ৰাইট টু কনষ্টিটিউচনেল ৰিমেডিছ ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে হুইচ ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট ছিষ্টেম ইন ডেমক্ৰেছি ইয়াত সোধা হৈছে গণতন্ত্ৰৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ব্যৱস্থা বা প্ৰণালীটো কি ইয়াত শুদ্ধত্তৰ হ'ব অপশ্যন বি মানে পলিটিকেল ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে হু ইজ কাষ্টডিয়ান অৱ দ্য ইণ্ডিয়ান কনষ্টিটিউচন ইয়াত সোধা হৈছে ভাৰতীয় সংবিধানখনৰ ৰক্ষক কোন ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে চীফ জাষ্টিছ অফ ইণ্ডিয়া ভাৰতৰ মুখ্য ন্যায়াধীশজনেই হ'ল ভাৰতৰ সংবিধানৰ ৰক্ষক ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল দি কনষ্টিটুৱেণ্ট এচেম্বলি অৱ ইণ্ডিয়া ৱাজ চিট আপ আণ্ডাৰ দ্য ইয়াত সদায় হৈছে ভাৰতৰ সংবিধান সভা কাৰ অধীনত স্থাপন কৰা হৈছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে কেবিনেট মিছন প্লান ঠিক আছে নেক্সট বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব কিয়নো আপোনালোকৰ এটা লাইকে মোক এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ উৎসাহ দিয়ে এইবাৰৰ কুৱেশ্যন হৈছে হু ইজ কনচিডাৰ্ড দ্য আৰ্কিটেক্ট অৱ দ্য ইণ্ডিয়ান কনষ্টিটিউচন ইয়াত সদায় হৈছে ভাৰতীয় সংবিধানখনৰ স্থাপক বুলি কোনজন ব্যক্তিক গণ্য কৰা হয় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে বি আৰ আম্বেদকাৰ ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে পাৰ্চন মে' চেঞ্জ বাট ৰুলছ শ্বুড নট চেঞ্জ ইজ দ্য প্ৰিন্সিপাল অফ ইয়াত কোৱা হৈছে যে ব্যক্তি সলনি হ'ব পাৰে কিন্তু নিয়ম সলনি হ'ব নেলাগে এই নীতিটো কেনেকুৱা ধৰণৰ চৰকাৰে মানি চলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ কনষ্টিটিউচনেল গভমেণ্ট কনষ্টিটিউচনেল গভমেণ্ট মানে হ'ল সাংবিধানিক চৰকাৰ এখনে এনেকুৱা ধৰণৰ নীতি মানি চলে ঠিক আছে নেক্সট কুৱেশ্যন হৈছে দি কনষ্টিটিউচন অৱ ইণ্ডিয়া ৱাজ ফ্ৰেমড বাই ইয়াত সোধা হৈছে ভাৰতৰ সংবিধানখন প্ৰস্তুত কৰা হৈছিলে মানে কাৰ দ্বাৰা প্ৰস্তুত কৰা হৈছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে কনষ্টিটুৱেণ্ট এচেম্বলি কনষ্টিটুৱেণ্ট এচেম্বলি মানে হ'ল সাংবিধানিক সভা নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল হুইচ টাইপ অফ ডেমক্ৰেছি ডু উই ফ'ল' ইন ইণ্ডিয়া ইয়াত সোধা হৈছে ভাৰতত আমি কেনেধৰণৰ গণতন্ত্ৰ অনুসৰণ কৰোঁ ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ৰিপ্ৰেজেণ্টেটিভ ৰিপ্ৰেজেণ্টেটিভ মানে হ'ল প্ৰতিনিধিত্বমূলক গণতন্ত্ৰ ঠিক আছে নেক্সট কুৱেশ্যন হৈছে দি টাৰ্ম ছেকুলাৰ ৱাজ এডেট ইন দ্য প্ৰিয়েম্বেল টু দ্য ইণ্ডিয়ান কনষ্টিটিউচন বাই ইয়াত সোধা হৈছে যে ধৰ্ম নিৰপেক্ষ শব্দটো ভাৰতীয় সংবিধানৰ কিমানতম প্ৰস্তাৱনাত যোগ কৰা হৈছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে ফৰ্টি ছেকেণ্ড টম এমেণ্ডমেণ্টত নেক্সট আৰু কুৱেশ্যন হৈছে হু ইজ দ্য একজিকিউটিভ হেড অৱ দ্য ইণ্ডিয়ান ইউনিয়ন ইয়াত সোধা হৈছে ভাৰতীয় সংঘৰ শাসন প্ৰণালীৰ মুৰব্বীজন কোন হয় ইয়াত শুদ্ধ উত্তৰ হ'ব এ মানে প্ৰেছিডেণ্ট ৰাষ্ট্ৰপতি এজনে হ'ল ভাৰতীয় সংঘৰ শাসন প্ৰণালীৰ মুখ্য ব্যক্তি ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হৈছে হোৱা ইজ ইণ্ডিয়া কল্ড এ ৰিপাব্লিক ইয়াত সদায় হৈছে ভাৰতক কিয় প্ৰজাতন্ত্ৰ বা গণৰাজ্য বুলি কোৱা হয় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে দি হেড অৱ দ্য ইষ্টেট ইজ ইলেক্টেড বাই দ্য পিউপল ইয়াৰ মানে হ'ল যে ৰাজ্য এখনৰ মুখ্য ব্যক্তিজনক জনসাধাৰণৰ দ্বাৰা নিৰ্বাচিত কৰা হয় বাবে ভাৰতক এখন প্ৰজাতন্ত্ৰ বা গণৰাজ্য বুলি কোৱা হয় ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে হোৱাট ইজ দ্য মেক্সিমাম নাম্বাৰ অফ ইলেক্টেড মেম্বাৰছ ইন এ ষ্টেট এচেম্বলী ইয়াত সদা হৈছে সৰ্বাধিক কিমানজন সদস্য ষ্টেট এচেম্বলিত নিৰ্বাচিত হ'ব পাৰে ইয়াত শুদ্ধ উত্তৰ হ'ব ফাইভ হাণ্ড্ৰেড মেম্বাৰছ ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে হাউ মেনী মেম্বাৰ্চ কেন বি নমিনেটেড বাই দ্য প্ৰেছিডেণ্ট অৱ ইণ্ডিয়া টু দ্য লোকসভা ইয়াত সদা হৈছে ভাৰতৰ ৰাষ্ট্ৰপতিজনে লোকসভালৈ কিমানজন সদস্য নমিনেট কৰিব পাৰে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে টু মেম্বাৰছ দুজন সদস্যক নমিনেটেড কৰিব পাৰে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল হু এপইণ্টছ দ্য চিফ ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া ইয়াত সদায় হৈছে ভাৰতত চিফ ইলেকশ্যন কমিশ্যনাৰজনক কোনে নিযুক্তি দিয়ে ইয়াত শুদ্ধ উত্তৰ হ'ব বি মানে প্ৰেছিডেণ্ট ভাৰতৰ ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে হুইচ অফ দ্য ফলয়িং ইজ নট এ ফাণ্ডামেণ্টেল ৰাইট ইয়াত সোধা হৈছে ইয়াত দিয়াবিলাকৰ কোনটো মৌলিক অধিকাৰ নহয় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে ৰাইট টু ষ্ট্ৰাইক এইটো এটা মৌলিক অধিকাৰ নহয় ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে ইন হুইচ ইয়াৰ দ্য কনষ্টিটুৱেণ্ট এচেম্বলি অৱ ইণ্ডিয়া ষ্টাৰ্টেড ফাংচনিং ইয়াত সোধা হৈছে কোন চনত ভাৰতৰ সংবিধান সভাৰ কাম আৰম্ভ কৰা হৈছিল ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে নাইনটিন ফৰ্টি ছিক্স নেক্সট যে দি আইডিয়া অফ পাৰ্লিয়ামেণ্টেৰী ফৰ্ম অফ গভমেণ্ট ইজ এডপ্টেড ফ্ৰম ইয়াত সোধা হৈছে যে সংসদীয় প্ৰকাৰৰ গভমেণ্টৰ ধাৰণাটো ক'ৰ পৰা গ্ৰহণ কৰা হৈছিলে ইয়াত শুদ্ধোত্তৰ হ'ব ইউ কে মানে ইউনাইটেডৰ পৰা এই ধাৰণাটো গ্ৰহণ কৰা হৈছিলে ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে দি কনভেনশন ডেট ওয়ান্স এ স্পিকার অলয়েস এ স্পিকার ইজ ফ্লোড ইন ইয়াত সোধা হৈছে এজন বক্তা সদায় বক্তা হোৱাৰ সন্মিলনখন অনুসৰণ কৰা হয় মানে কত অনুসৰণ কৰা হয় ইয়াত শুদ্ধ উত্তৰ হব ইউকে মানে ইউনাইটেড কিংডম নেক্সট কোয়েশন হৈছে দি কনস্টিটিউশন অফ ইন্ডিয়া ইজ ইন নেচার ইয়াত সোধা হৈছে ভাৰতীয় সংবিধানখন কেনেকুৱা প্ৰকাৰৰ হয় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে পাৰ্টলি ৰিগিত এণ্ড পাৰ্টলি ফ্লেক্সিবল পাৰ্টলি ৰিগিত মানে হ'ল অংশ বিশেষে কঠোৰ আৰু অংশ বিশেষে নমনীয় বা কমল হয় ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে হু এপইণ্টছ দ্য এটৰ্নি জেনেৰেল অফ ইণ্ডিয়া ইয়াত সদা হৈছে ভাৰতৰ এটৰ্নি জেনেৰেলজনক কোনে নিযুক্তি দিয়ে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে প্ৰেছিডেণ্ট ভাৰতৰ ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে হু ইজ দ্য কনষ্টিটিউচনেল হেড অৱ দ্য ষ্টেটছ ইন ইণ্ডিয়া ইয়াত সোধা হৈছে ভাৰতৰ ৰাজ্যবোৰৰ সাংবিধানিক মুৰব্বীজন কোন হয় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে গভৰ্ণৰ অৱ দ্য ষ্টেটছ মানে ৰাজ্যখনৰ ৰাজ্যপালজনেই হ'ল ৰাজ্যৰ মুখ্য মুৰব্বী ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে অট'ক্ৰেছি মিনছ মানে ইয়াত সোধা হৈছে যে চৈৰাচাৰৰ অৰ্থ হৈছে চৈৰাচাৰ মানে কি বুজায় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে এপচুলেট ৰুল বাই ওৱান এজনৰ দ্বাৰা পৰম শাসন এইটোকেই চৈৰাচাৰী বুলি কোৱা হয় ঠিক আছে নেক্সট তেৰ কুৱেশ্যন হৈছে ৱেন ৱাজ দ্য ফাৰ্ষ্ট চেণ্ট্ৰেল লেজিচলেটিভ এচেম্বলি কনষ্টিটুৱেণ্ট ইয়াত সোধা হৈছে কেন্দ্ৰীয় বিধানসভা প্ৰথমে কেতিয়া গঠন কৰা হৈছিলে ইয়াত শুদ্ধোত্তৰ হ'ব অপশ্যন চি মানে নাইণ্টিন টুৱেণ্টি ঊনৈছশ বিছ চনত গঠন কৰা হৈছিলে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে দি টাৰ্ম গ্ৰেটাৰ ইণ্ডিয়া ডিনটছ ইয়াত সোধা হৈছে যে উত্তৰ ভাৰতে কি বুজায় ইয়াত শুদ্ধোত্তৰ হ'ব অপশ্যন চি মানে কালচাৰেল ইউনিটি কালচাৰেল ইউনিটি মানে হ'ল সাংস্কৃতিক একতা এইবাৰৰ কুৱেশ্যন হৈছে দি কনষ্টিটিউচন অৱ ইণ্ডিয়া কেম ইন টু ফ'ৰ্ছ অন ইয়াত সদায় হৈছে ভাৰতীয় সংবিধানখন কাৰ্যকাৰী হৈছিল মানে ভাৰতীয় সংবিধানখন কেতিয়া কাৰ্যকাৰী হৈছিলে ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে টুৱেণ্টি ছিক্স জানুৱাৰী নাইনটিন ফিফটি ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰী তাৰিখে ভাৰতীয় সংবিধানখন কাৰ্যকাৰী হৈছিলে বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ আজিলৈ ইমানেই